হেল্ল' ষ্টুডেণ্টছ আজিৰ ভিডিঅ'টো ডিছকাছ কৰিব গৈ আছোঁ যে আমাৰ ক্লাছ নাইন আৰু টেনৰ হাফ ইয়াৰলি একজাম কেতিয়া হ'ব মানে হাফ ইয়াৰলি এক্সামৰ ডেট কি হ'ব কেতিয়াবা কেতিয়ালৈকে চলিব কি মান্থত হ'ব গোটেইখিনি কথা ডিছকাছ কৰিম তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া হাফ ইয়াৰলি এক্সামৰ কথা জানিবলৈ আমি যাব লাগিব একাডেমিক কেলেণ্ডাৰ আৰু তোমালোকে হয়তো জানাই যে একাডেমিক কেলেণ্ডাৰত আমাৰ গোটেইখিনি শ্বেডুল থাকে যে হাফ ইয়াৰলি কেতিয়া হ'ব এনুৱেল এনুৱেল কেতিয়া হ'ব সেইখিনি থাকে তো আমি যাওঁ এতিয়া আমাৰ একাডেমিক কেলেণ্ডাৰলৈ আৰু চাওঁ যে হাফ ইয়েৰলি একজামটো কেতিয়া দিয়া হৈ আছে তো ইয়াতে যদি আমি চাওঁ ইয়াতে কি দিছে টু হোল্ড হাফ ইয়াৰলি একজামিনেশ্যন ফ'ৰ ক্লাছ নাইন এণ্ড টেন ফ্ৰম টুৱেণ্টি থাৰ্ড টু টুৱেণ্টি এইট ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' ইয়াতে দিছে যে আমাৰ যোনটো হাফ ইয়েৰলি এক্সাম আছে সেই এক্সামটো কেতিয়া হ'ব তেইছ ছেপ্টেম্বৰৰ পৰা আঠাইছ ছেপ্টেম্বৰলৈকে চলিব এতিয়া কথাটো হ'ল যে একাডেমিক কেলেণ্ডাৰখন আমাৰ চৰকাৰী স্কুল যোনবিলাক আছে তাততো মানিব এইখিনি তাত এইটো তেইছ তাৰিখৰ পৰা আঠাইছ তাৰিখলৈকে হ'ব কিন্তু প্ৰাইভেট স্কুলৰ ক্ষেত্ৰত কিছু হয়তো সাল সলনি হ'ব পাৰে কাৰণ একজেক্টলি এইখন তেওঁলোকে হয়তো নামানে একজেক্টলি নামানিবও পাৰে দেই হয়তো মানিবও পাৰে কোনো কোনো প্ৰাইভেট স্কুলত হয়তো টুৱেণ্টি থাৰ্ড টু টুৱেণ্টি এইটে থাকিব কিন্তু কিছুমান হয়তো প্ৰাইভেট স্কুলত এইটো ডেট নামা নামানিবও পাৰে তো সেইকাৰণে চৰকাৰী স্কুলত যিসকল আছে তেওঁলোকৰ এইটো মানে ধৰি ল'ব পাৰে তেওঁলোকে যে টুৱেণ্টি থাৰ্ড টু টুৱেণ্টি এইট আছে কিন্তু বেচৰকাৰী স্কুলৰ ক্ষেত্ৰত অলপ হয়তো টাইমটো সাল সলনি হ'ব এতিয়া টাইমটো সাল সলনি হ'ব মানে তেনেকুৱা নহয় তেনেকুৱা নহয় যে একেবাৰে বেলেগ হৈ যাব ডেটটো একেবাৰে বেলেগ হৈ যাব তেনেকুৱা নহয় আৰু এটা কথা ইয়াতে আমাৰ হার্ফেয়াৰলি এক্সামটো কি হয় ষ্টেট বৰ্ডেই পাতে ষ্টেট বৰ্ড মানে ধৰা এতিয়া নগাঁও ডিষ্ট্ৰিক্ট আছে তো নগাঁও ডিষ্ট্ৰিক্টৰ গোটেই ডিষ্ট্ৰিক্টৰ কি হ'ব এক্সাম পেপাৰবিলাক ছেম হ'ব গতিকে চৰকাৰী স্কুল বেচৰকাৰী কথা নাই গোটেইখিনি একেলগে মিলি কৰে এক্সামটো পাতে গতিকে তাত সেইটো ক্ষেত্ৰতো দেখা যাব যে টুৱেণ্টি থাৰ্ড টু টুৱেণ্টি এইটেই হ'ব লাগে কিন্তু কিছুমান হয়তো অসুবিধাৰ কাৰণে হয়তো ডেটটো ইফাল সিফাল হ'ব হা কিন্তু ইয়াৰে মাজত থাকিব ধৰা হয়তো তেইছ তাৰিখটো বিছ তাৰিখে হৈ যাব পাৰে বা তেইছ তাৰিখটো পঁচিছ তাৰিখো হৈ যাব পাৰে কিন্তু ইয়াৰ আশে পাশে থাকিব তো বেছিদিন নাই ক'বলৈ গ'লে আমাৰ আমাৰ গৰম বন্ধ শেষ হ'ব আগষ্টতো ক্লাছ হ'ব আৰু ছেপ্টেম্বৰ আধা আমি পাম ত' প্ৰায় ডেৰ মাহমান আছে ধৰি লোৱা গৰম বন্ধৰ পিছত ত' সেইকাৰণে তোমালোকে চেল্ফ ষ্টাডি ষ্টাৰ্ট কৰা আৰু যি যি চিলেবাছ আছে মই অতি সোনকালে ছিলেবাছৰ ভিডিঅ' দিম হাফ এলিত কি কি আহিব তো সেইখিনি চাই পেলাইও তোমালোকে নিজৰ প্ৰিপেৰেশ্যনটো আগবঢ়াই লৈ যাব পাৰিবা তেন্তে এইখিনি আছিল আজিৰ ভিডিঅ'টোত আজিৰ ভিতৰত সেই কৰিলোঁ কি পইচা